2024 লোকসভা নির্বাচনৰ পিছতে দেশজুৰি হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ। লোকসভাত এই কথা ঘোষণা কৰে গৃহমন্ত্ৰী অমিত শ্বাহে। আন ৰাজ্যৰ লগতে বৃদ্ধি হ'ব অসমৰ লোকসভা আৰু বিধানসভাৰ সমষ্টিৰ সংখ্যা। পিছে কিমান বৃদ্ধি হ'ব অসমৰ সমষ্টি চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। লোকসভা নির্বাচনের পিছতে সমষ্টি পুনৰ নিৰ্ধাৰণ। 856 লৈ দেখত হ'ব লোকসভা সমষ্টি। লোকসভাত কি ঘোষণা গৃহমন্ত্ৰীৰ? কিমান হ'ব অসমৰ সমষ্টিৰ সংখ্যা? অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ হৈ গলহে। এই নীতি অনুসৰি কেৱল দুটা নিৰ্বাচনহে অনুষ্ঠিত হ'ব অসমত। 2024ৰ লোকসভা নিৰ্বাচন আৰু 26ৰ বিধানসভাৰ নিৰ্বাচন। কিয়নো 2024ৰ লোকসভা নিৰ্বাচনৰ পিছতেই দেশজুৰি হ'ব সমষ্টিৰ পুনৰ নিৰ্ধাৰণ। এই নীতি কাৰ্যকৰী হ'ব 2029ৰ লোকসভা নিৰ্বাচনৰ পৰা। লোকসভাত মহিলা সংৰক্ষণ বিষয়ক বিধেয়ক বিতৰ্কত ভাগ লৈ এই কথা ঘোষণা কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। समर्थन कर दो गारंटी होता ही कि जो सरकार आएगी उसमें जो बदलाव करेगी वो भी होगा। एक बार श्री गणेश को करो, गणेश चतुर्थी के दिन ये संविधान संशोधन एक बार शुरुआत करनी चाहिए और एक बार शुरुआत करें उसके बाद पहला डिलिमिटेशन कर যদিহে ঘোষণা কৰা অনুসৰি সমষ্টি পুনৰ নিৰ্ধাৰণ হয় তেন্তে 2021ৰ লোকপিয়লৰ আধাৰত দেশজুৰি বৃদ্ধি হ'ব লোকসভা আৰু বিধানসভা সমষ্টিৰ সংখ্যা। 2021ৰ লোকপিয়ল অনুসৰি দেশৰ জনসংখ্যা 140,70,00,000 হয়তো নিৰ্ধাৰণ হ'ব পাৰে। এটা লোকসভাত 15,00,000 জনসংখ্যা যদি সেয়াই হয় দেশত লোকসভা সমষ্টি হ'ব কমেও 888টা। সৰ্বাধিক লোকসভা সমষ্টি বৃদ্ধি হ'ব পাৰে উত্তৰ প্ৰদেশত 67, বিহাৰত 37, মহাৰাষ্ট্ৰত 34, 25 পশ্চিমবংগ, মধ্যপ্ৰদেশ আৰু ৰাজস্থানত। পিছে এই নীতিৰ আধাৰত অসমত লোকসভা আৰু বিধানসভা সমষ্টিৰ সংখ্যা 2021ৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা 3,12,00,000। এই পর্যন্ত অসমত আছে 14টা লোকসভা সমষ্টি। 1টা লোকসভা সমষ্টিত 15,00,000 জনসংখ্যাৰ পৰা হ'ব অসমৰ লোকসভা সমষ্টি 23টা। 9টা লোকসভা সমষ্টি বৃদ্ধি। ইফালে অসমত বিধানসভা সমষ্টিৰ সংখ্যা 126টা। যদিহে জনসংখ্যা অনুসৰি 1টা বিধানসভা সমষ্টিত 2,00,000 হয় তেন্তে অসমত মুঠ সমষ্টি হ'ব 156টা। বৃদ্ধি হ'ব 30টা বিধানসভা সমষ্টি। হয়তো এই লক্ষ্যৰে আসনৰ সংখ্যা লোকসভাত 888। অসম বিধানসভাত 156গৰাকী বিধায়ক বহিব পৰা আসনৰ ব্যৱস্থা কৰা হৈছে। মুঠতে অসমবাসীয়ে যে 24ৰ লোকসভা আৰু 26ৰ বিধানসভা নিৰ্বাচনৰ পিছতেই পুনৰ সমষ্টিৰ ঠিকনা সলনি কৰিব লাগিব সেয়া প্ৰায় স্পষ্ট।